আৰু পুনৰ ৰাজ্যত সংঘটিত হৈছে লাভ জেহাদৰ ঘটনা সংঘটিত হৈছে আৰু এবাৰ স্থান হৈছে ঘটনা স্থান হৈছে টিয়ক আৰু টিয়কত এবাৰ লাভ জেহাদৰ ঘটনা সংঘটিত হৈছে আৰু স্কুলীয়া ছাত্ৰীক অপহৰণৰ চেষ্টা চলাইছিল এজন সংখ্যালঘু যুৱকে আৰু সংখ্যালঘু যুৱকজনৰ বিৰুদ্ধে সেই অভিযোগ উত্থাপন কৰিছে সংখ্যালঘু যুৱকজনৰ বিৰুদ্ধে সেই অভিযোগ এতিয়া উত্থাপন কৰিছে আৰু সম্প্ৰতি আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম কৰিছে সংখ্যালঘু যুৱকজনক সংখ্যালঘু যুৱকে আৰু সংখ্যালঘু যুৱকজনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু সম্প্ৰতি যুৱকজনক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু টিয়কত লাভ জেহাদৰ ঘটনা সংঘটিত হৈছে স্কুলীয়া ছাত্ৰীক এইবাৰ অপহৰণৰ চেষ্টা চলাইছে সংখ্যালঘু যুৱকে আৰু স্কুলীয়া হাততে এখন অটো তুলি লৈ আনিছে ছাত্ৰীগৰাকীক আৰু স্থানীয় অটো চালকগৰাকীয়ে সন্দেহ হোৱাত খবৰ দিয়া হৈছিল ৰাইজক স্থানীয় ৰাইজক খবৰ দিয়া হৈছিল আৰু যেতিয়া অটো চালকৰ সন্দেহ হৈছিল আৰু তেতিয়াই ৰাইজক খবৰ দিয়া হৈছিল আৰু স্থানীয় যুৱকে ইতিমধ্যে আটক কৰি যুৱকজনক সংখ্যালঘু যুৱকজনক গতাই দিছে আৰক্ষীক আৰু আটক আছিল যুৱকজন নগাঁও বেচাবাৰীৰ ইলিয়াছ আহমেদ বুলি জানিব পৰা গৈছে আৰু টিয়কৰ বনাই অঞ্চলত পকা মিস্ত্ৰীৰ হিচাপে কৰ্মৰত আছিল আটকাধিক ইলিয়াছ আহমেদ আৰু এই ঘটনাক কেন্দ্ৰ কৰি এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে কঠোৰ শাস্তি এতিয়া দাবী তোলা হৈছে আৰু এই সংখ্যালঘু যুৱকজনৰ বিৰুদ্ধে কঠোৰ শাস্তিৰ এতিয়া দাবী তোলা হৈছে আৰু এইদৰে ৰাজ্যত পুনৰ সংঘটিত হৈছে লাভ জেহাদৰ ঘটনা আৰু এইবাৰ স্কুলীয়া ছাত্ৰীক অপহৰণৰ চেষ্টা চলাইছে এজন সংখ্যালঘু যুৱকে অপহৰণৰ চেষ্টা চলাইছিল আৰু এখন অটো তুলি লৈ অনা হৈছিল ছাত্ৰীগৰাকীক স্কুলীয়া হাজতে অটো তুলি লৈ অনা হৈছিল আৰু তাৰে পাছত স্থানীয় অটো চালকে সন্দেহ হৈছিল স্থানীয় অটো চালকৰ আৰু সন্দেহ হোৱাৰ পাছতে ৰাইজক খবৰ দিয়া হৈছিল আৰু ৰাইজক খবৰ দিয়াৰ পাছত স্থানীয় ৰাইজক যেতিয়া খবৰ দিয়া হৈছিল স্থানীয় যুৱকে আটক কৰিছিল যুৱকজনক আটক কৰিছিল আৰু যুৱকজনক আটক কৰি আৰক্ষীক গতাই দিছে আটকাধীন যুৱকজন ইতিমধ্যে নগাঁও বেচামাৰী ইলিয়াছ আহমেদ বুলি জানিব পৰা গৈছে আৰু ইলিয়াছ আহমেদে স্কুলীয়া ছাত্ৰীক অপহৰণ কৰাৰ চেষ্টা চলাইছিল আৰু স্কুলীয়া হাজত এখন অটো তুলি লৈ আনিছিল ছাত্ৰীগৰাকীক আৰু লগতে স্থানীয় অটো চালকগৰাকীৰ সন্দেহ উপজিছিল এই কাণ্ডত সন্দেহ উপজিছিল আৰু তাৰে পাছতে স্থানীয় অটো চালকগৰাকীয়ে ৰাইজক খবৰ দিছিল আৰু ৰাইজক খবৰ দিয়াৰ পাছতে স্থানীয় যুৱকে ইতিমধ্যে আটক কৰিছে আৰু আটক কৰি যুৱকজনক সংখ্যালঘু যুৱকজনক ইতিমধ্যে গতাই দিছে আৰক্ষীক আৰু আটকাধীন যুৱকজন ইলিয়াছ আহমেদ বুলি জানিব পৰা গৈছে আৰু ইলিয়াছ আহমেদ নগাঁও বেচামাৰীৰ নিবাসী বুলি জানিব পৰা গৈছে নগাঁৱৰ বেচামাৰীত ঘৰ ইলিয়াছ আহমেদৰ আৰু ইতিমধ্যে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে ইলিয়াছ আহমেদক আৰু টিয়কৰ বনাই অঞ্চলত পকা মিস্ত্ৰী হিচাপে কৰ্মৰত আটকাধীন ইলিয়াছ আহমেদ আৰু ইতিমধ্যে ঘটনাক কেন্দ্ৰ কৰি এক প্ৰকাৰ চাঞ্চল্য ব্যস্ত পৰিলক্ষিত হৈছে তীব্ৰ প্ৰতিক্ৰিয়া এতিয়া ব্যক্ত কৰিছে বহু লোকে অৰ্থাৎ স্থানীয় ৰাইজ তথা যুৱকে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু লগতে দোষীয়ে কঠোৰ শাস্তি দাবী তুলিছে যিহেতু ৰাজ্যত এতিয়া দেখিবলৈ পোৱা গৈছে নাৰীৰ ক্ষেত্ৰত নাৰীৰ এতিয়া বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে নাৰী নিৰ্যাতনৰ ক্ষেত্ৰতে হওক বা নাৰী নিৰ্যাতনৰ ক্ষেত্ৰত বিভিন্ন সময়ত বিভিন্ন ঘটনা এতিয়া পোহৰলৈ আহিছে তেনে সময়ছোৱাতে কিন্তু এতিয়া ৰাজ্যত নাৰী সংক্ৰান্তীয় যিসমূহ ঘটনা সেই ঘটনা কিন্তু বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু পুনৰ এইদৰে অপহৰণৰ চেষ্টা চলাইছে এজন সংখ্যালঘু যুৱকে অপহৰণৰ চেষ্টা চলাইছে স্কুলীয়া হাজতে এগৰাকী ছাত্ৰীক অপহৰণৰ চেষ্টা চলাইছিল আৰু তেনে সময়ছোৱাতে অটো চালকৰ সন্দেহ উপজিছে আৰু সন্দেহ উপজাত স্থানীয় ৰাইজক অৱগত কৰিছিল আৰু স্থানীয় যুৱকে ইতিমধ্যে যুৱকজনক সংখ্যালঘু যুৱকজনক গতাই দিছে আৰক্ষীক আৰু দেখিবলৈ পোৱা গৈছে এতিয়া নাৰী সমাজ কিন্তু সুৰক্ষিত নহয় নাৰী কিন্তু এতিয়া সমাজত সুৰক্ষিত নহয় গতিকে নাৰী সংক্ৰান্তীয় বহু অপ্ৰীতিকৰ ঘটনা কিন্তু এতিয়া সমাজত সংঘটিত হৈ আছে আৰু তেনে সময়ছোৱাতে এতিয়া এই ঘটনা সংঘটিত হৈছে টিয়কত এতিয়া এইদৰে ছাত্ৰী অপহৰণৰ অপচেষ্টা চলোৱাৰ এতিয়া ঘটনা সংঘটিত হৈছে আৰু তাৰে পাছতে এতিয়া লগতে স্থানীয় যুৱকে সংখ্যালঘু যুৱকজনক আটক কৰি আৰক্ষীক গপাই দিবলৈ সক্ষম হৈছে আৰু ইয়াক ঘটনাক কেন্দ্ৰ কৰি কিন্তু এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে স্থানীয় ৰাইজৰ লগতে স্থানীয় যুৱকে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লগতে কঠোৰ শাস্তি দাবী জনা দেখিবলৈ পোৱা গৈছে দোষীয়ে যাতে কঠোৰ শাস্তি লাভ কৰে বা কঠোৰ শাস্তি যাতে প্ৰদান কৰা হয় সেই যুৱকজনক এতিয়া সেই দাবী এতিয়া উত্থাপন হৈছে সেই দাবী এতিয়া জনোৱা হৈছে কঠোৰ শাস্তি যাতে লাভ কৰে এই সন্দৰ্ভত কিছু মন্তব্য আমাৰ সৈতে আছে আমি দৰ্শকলৈ আগবঢ়াইছোঁ কি হৈছিলে মানে মই বজাৰৰ পৰা ঘৰলৈ গৈছিলোঁ ঘৰত গৈ মানুহজনীয়ে কৈছে যে বোলে ভনীকণ এনেকুৱা হ'ল তাৰপৰা মই আহি পিনি থানা পালোহি থানা পাই পিনি তাইক সুধিলোঁ কি হ'ল তাই ক'লে যে মই বোলে অসুবিধা হ'লোঁ স্কুলৰ পৰা ছুটি লৈছোঁ ছুটি লৈ ঘৰলৈ যাওঁতে বোলে মই বোলে বায়াজনী বোলে আহিলোঁ পিনে কি বোলে মোক বোলে লৈ আহিলোঁ তেনেকৈ ক'লে জগদাত বোলে ধৰিলে ধৰা জগদাত ধৰাৰ কথাটো গম পালোঁ তাৰপৰা বোলে মই বোলো ল'ৰাটো ক'ৰ হয় বোলে ল'ৰাটো ক'ৰ নাজানো কিবা কি নাম কৈছিলে জানো উপাধি বৰা বুলি কৈছিলে মোক হে কিন্তু জনামতে এতিয়া ল'ৰাটো এতিয়া নগাঁও সি মুছলিম ল'ৰা এই পলুভ্ৰম দি পিনি মানে ইয়াক নিছিলে কিবা মৰম চেনেহ সৰু ছোৱালী হয় ন তাই স্কুলত পঢ়ি আছিলে
এইট এইট ছেভেন এইটতে পঢ়া, তাইক মৰম চেনেহ দিছে, মৰমত কথা কৈ থাকে, তাই থাকে লৈ গুচি আহিলে, এনেকৈ কিবা ভুৱা দি তেওঁ আমাৰ ছোৱালীজনীক লৈ আহিছে তাই। সি আমি কেছ দিছোঁ, মই ছোৱালীজনী দদায়েক হয়, আগৰ পৰা চিনি পায় নেকি সিমানটো কোৱা নাই আমাক, ইমানটো কথাবিলাক দিয়া নাই। কি হৈছিলে মানে, মই আছিলোঁ পথাৰত, পথাৰৰ পৰা ল'ৰা ধৰবাকৈ আহিলোঁ, আহি পেলাই ভাতকেইটাও খাবলৈ নাপালোঁ, ভৰিয়াতকেইটাকে ধুই পেলাই যেনে তেনে মই মাষ্টৰে খবৰ দিলে যে আপোনালোকৰ পূৰ্ণিমা বৰুৱাক এই কোনোবা ল'ৰা এটাই মানে ৰাস্তাৰ পৰা অট'খনত লৈ গুচি গৈছে বুলি কৈছে। হা, কোনে নিলে কি কথা বুলি মানে ভাবোঁতে তাৰপাছতে আহি পাইছোঁহি বোলে হেৰি হ'ল, ক'ৰ পৰা মানুহ এটাহে নিছে বোলে হেৰিয়ৰ ফালে এই শিৱসাগৰ ছাইডে নিছে বুলি কৈছে। তাৰপাছত আকৌ কৈছে বোলে নহয় এই যজ্ঞতে পাব্লিকে ৰাখিলে, আপুনি অতি সোনকালে যাওক বুলি কৈছে, আৰু মই এতিয়া ল'ৰা ধপকে আহি পেলাই ইয়াৰ পাইছোঁহি। এতিয়া কেছটো মই দিছোঁ মানে ৰেফাৰ এখন দিবলৈ কৈছে, মই দিছোঁ, মোৰ নাতি সি মোৰ তাই মোৰ নাতি, ল'ৰাটো এতিয়া ক'ত মিয়া মিয়া বুলি কোৱা শুনিছোঁ মানে নগাঁৱত হেনো ঘৰ, সিহঁতি আমতলত হেনো কাম কৰি আছে, এই তাৰমানে সি আকৌ সেই অট'খনতে উঠি আহিছিলে বুলি কৈছে ছোৱালীজনীক সুধিলে, আকৌ মই বোলে বায়াজনীক আনিবলৈ আহিছিলোঁ, ক'ৰ বায়ে কি কথা তাইও কোৱা নাই এতিয়া, ক'ৰ বায়ে কি কথা সিমানলৈকেহে মই জানো। চিনাকি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত। যিকোনো খবৰৰ বাবে